আজি সমবেত কণ্ঠৰ গীতটি মোৰ দ্বাৰাই ৰচনা আৰু সুৰ কৰা হৈছিল। খুব খৰখেদাকৈ গীতটি আমি প্ৰস্তুত কৰি উলিয়াইছিলোঁ। এইখিনি কৰিবলৈ যাওঁতে কিমান দূৰ সফল হৈছোঁ নাজানো, অনেকখিনি ভুল ভ্ৰান্তি হৈ যাব পাৰে আৰু আমি কোনো লগ হোৱা নাই আজিলৈকে। আজিয়ে প্ৰথম লগ হৈ আমি গীতটি পৰিৱেশন কৰিবলৈ ওলাইছোঁ, গতিকে আমাৰ অজানিতে হ'বলগীয়া সকলো ভুল ভ্ৰান্তিৰ বাবে আপোনালোক সকলোৰে ওচৰত আমি প্ৰথমতে ক্ষমা বিচাৰিছোঁ। ধন্যবাদ।